বন্ধুসকল আমি মানুহ জাতি হোৱাৰ কাৰণে আমাৰ কথা বতৰা বা কাৰ্যৰ যোগেদি নানা ধৰণৰ পাপ অপৰাধ হয় আৰু আমি যিমানেই চেষ্টা কৰোঁ যে আমি পাপ নকৰোঁ বুলি কিন্তু ছয়তানে আমাৰ দুৰ্বলতাৰ সুযোগ লৈ আমাৰ শৰীৰৰ যোগেদি মনৰ যোগেদি পাপ কৰায় কিন্তু আমি এই পাপ যেন আমাৰ জীৱনত নহওক তাৰ বাবে কি উপায় কৰিলে এই পাপৰ পৰা বাচি থাকিব পাৰিম বাইবেলত এটা পদ মই আপোনালোকৰ বাবে পাঠ কৰি দিবৰ কাৰণে বিচাৰিছোঁ আৰু এই পদে আমাক জনাই কি উপায়েৰে আমি যেন পাপ নকৰাকৈ থাকিব পাৰোঁ অৰ্থাৎ আমাৰ শৰীৰটো যেন পাপত নলগোৱাকৈ ৰাখিব পাৰোঁ গীতমালা এশ ঊনৈছৰ এঘাৰ পদ চাম ওৱান হাণ্ড্ৰেড নাইনটিন ভাৰ্চ ইলেভেন মই যেন তোমাৰ অহিতে পাপ নকৰোঁ এই নিমিত্তে মই তোমাৰ বাক্য মোৰ মনত হাঁচিলোঁ মই যেন তোমাৰ অহিতে পাপ নকৰোঁ সেইকাৰণে মই তোমাৰ বাক্য মনত সাঁচিলোঁ ঈশ্বৰৰ বাক্য মনত সাঁচি ৰখাৰ দ্বাৰাই আমাৰ যোগেদি পাপ নহ'ব অৰ্থাৎ আমি পাপৰ পৰা দূৰত থাকিম ঈশ্বৰৰ বাক্য মনত সঁচা মানে মেমৰাইজ কৰা মনত ৰখা আৰু ঈশ্বৰৰ বাক্যটো কেৱল মনত ৰখাই নহয় যেতিয়া ঈশ্বৰৰ বাক্য আমাৰ অন্তৰত থাকিব মনত থাকিব তেতিয়া আমি পাপ কৰাৰ আগতে সেই বাক্যই আমাক হৰণ কৰাই দিব যে এতিয়া তোমাৰ যোগেদি এইটো ভুল হ'বলৈ গৈ আছে পাপ হবলৈ গৈ আছে তুমি এতিয়া পাপ কৰিবৰ কাৰণে গৈ আছা বা এনেধৰণৰ তোমাৰ যোগেদি পাপ হ'ব পাৰে সেই বাক্যই আমাক মনত পেলাই দিব আৰু সেই বাক্য যেতিয়া মনলৈ আহিব তেতিয়া আমি পাপ কৰাৰ পৰা বিৰত থাকিম কিয়নো এই বাক্য আমাক ঈশ্বৰে দিছে আৰু সেইকাৰণে আমি ঈশ্বৰক ভাল পোৱাৰ কাৰণে ঈশ্বৰৰ প্ৰতি আমাৰ শ্ৰদ্ধা ভক্তি আৰু ভয় থকাৰ কাৰণে আমি পাপ কৰাৰ পৰা আঁতৰি থাকিম গতিকে ঈশ্বৰৰ বাক্য মনত সাঁচি ৰখাৰ যোগেদি ঈশ্বৰৰ বাক্য ধ্যান কৰাৰ যোগেদি ঈশ্বৰৰ বাক্য দৈনিক অধ্যয়ন কৰাৰ যোগেদি আৰু ঈশ্বৰৰ বাক্য মনত ৰখাৰ যোগেদি বা হাৰ্ট কৰাৰ যোগেদি মেমৰাইজ কৰাৰ যোগেদি আমি পাপৰ পৰা আঁতৰি থাকিব পাৰোঁ সেয়েহে আমি প্ৰত্যেকজনেই বাইবেল অধ্যয়ন কৰা খুব দৰকাৰ আৰু ইয়াক যেন আমি প্ৰতিদিনেই কৰোঁ কেৱল আমি সপ্তাহত এদিন বা কেতিয়াবা পোন্ধৰ দিনৰ পিছত বা মন গ'লে এনে নহয় কিন্তু প্ৰতিদিনেই যেন ঈশ্বৰৰ বাক্য আমি ধ্যান কৰোঁ আমি যেতিয়া ধ্যান কৰোঁ সেই বাক্যটো মনত ৰাখিবৰ কাৰণে চেষ্টা কৰোঁ ঈশ্বৰৰ বাক্য মনত থাকিলে আমাৰ বিপদৰ সময়ত এই বাক্যই সহায় কৰে প্ৰাৰ্থনাৰ সময়ত এই বাক্যই আমাক সহায় কৰে উপবাসৰ সময়ত এই বাক্যই আমাক সহায় কৰে আৰু ঈশ্বৰৰ ওচৰত কিবা খোজাৰ সময়ত এই বাক্যই আমাক সহায় কৰে গতিকে গীতমালা এশ ঊনৈশ নম্বৰ আৰু এঘাৰ পদত কোৱাৰ দৰে মই যেন তোমাৰ অহিতে পাপ নকৰোঁ গীত ৰচকে কৈছে মই যেন তোমাৰ বিৰুদ্ধে পাপ নকৰোঁ সেইকাৰণে মই তোমাৰ বাক্য মোৰ মনত হাঁচি ৰাখিলোঁ ঈশ্বৰৰ বাক্যটো মনত ৰাখাৰ যোগেদি আমি পাপৰ পৰা আঁতৰি থাকিব পাৰোঁ বন্ধুসকল আজি এই বাক্যৰ যোগেদি আপুনি নিশ্চয় ঈশ্বৰৰ বাক্য ধ্যান কৰিবৰ বাবে ঈশ্বৰৰ বাক্য মনত ৰাখিবৰ বাবে ঈশ্বৰৰ বাক্য দৈনিক পঢ়িবৰ বাবে আগবাঢ়ি আহিব আৰু এয়ে মোৰ আপোনালোকৰ বাবে অনুৰোধ